বৃদ্ধ মাতৃক অবহেলা কৰি ৰঙাঘৰৰ আলহী হ'ল দুই পাখান পুত্ৰ। পেছাত এজন হাইলাকান্দি জিলা উপায়ুক্ত কাৰ্যালয়ৰ কৰ্মী, নাম অলোকনাথ। আনজন অনুপনাথ, বৃত্তিত এগৰাকী শিক্ষক। শিক্ষা দীক্ষা পালেও মানুহ হবলৈ নিশিকিলে এই দুই কুলাংগাৰ সন্তানে। অসুস্থ বৃদ্ধ মাতৃক ঘৰৰ বাহিৰত ৰাখি গেটত তলা ওলমাই থৈছিল দুয়ো। এই খবৰ আৰক্ষীয়ে পোৱাৰ পিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দুই ভাতৃ অলোকনাথ আৰু অৰূপনাথক। একজন বয়স্ক মহিলা, যিনি কিনা একজন একটা অ্যাম্বুলেন্সের ভিতরে আছেন। তখন দেখলাম যে ভদ্রমহিলার হচ্ছে দুই ছেলে এবং দুই মেয়ে হচ্ছে বিবাহিতা। ওরা বলেছে যে আমাদের মা অসুস্থ হয়েছে গত এক মাস আগে। আমাদের মাকে, বড় মা এক মেয়ে, ওনার মাকে নিয়ে ওদের বাড়িতেই উনি সেবা শুশ্রূষা করেছেন, ডাক্তার দেখিয়েছেন, কিন্তু গত এক সপ্তাহ আগে উনি গুরুতর অসুস্থ হয়ে তার জন্য শিলচর নার্সিংহোমে, বেসরকারি নার্সিংহোমে ওনাকে অ্যাডমিশন দেওয়া হয়। মাতৃৰ প্ৰতি পুত্ৰৰ দায়িত্ব বাদেই চৰকাৰৰ প্ৰণাম আঁচনিকো ভ্ৰক্ষেপ নকৰে যেন এই দুই সন্তানে। বুধবাৰে নিশা হাইলাকান্দি চহৰৰ ৰবীন্দ্ৰ হাৰণিত সংঘটিত এই ঘটনা। লক্ষণীয়ভাৱে এই দুই অভিযুক্তৰ বৃদ্ধ মাতৃ জয়ানাথো আছিল এগৰাকী শিক্ষয়িত্ৰী। প্ৰায় 10 বছৰ আগতে অৱসৰ লোৱা জয়ানাথ দীৰ্ঘদিন ধৰি অসুস্থ হৈ পৰাৰ পাছত মাতৃৰ চিকিৎসাৰ বাবে দুই পুত্ৰই কোনো ব্যৱস্থা লোৱা নাছিল। মাতৃৰ অসুস্থতা চাই থাকিব নোৱাৰি তেওঁৰ জ্যেষ্ঠ কন্যাই নিজৰ শিলচৰৰ ঘৰৰ পৰা চিকিৎসা কৰোৱাইছিল। চিকিৎসাৰ অন্তত মাতৃ সুস্থ হোৱাত পাছত বুধবাৰে জ্যেষ্ঠ কন্যাই ৰবীন্দ্ৰ হাৰণিত থকা দুই পুত্ৰৰ ঘৰলৈ এম্বুলেঞ্চেৰে লৈ আনিছিল মাতৃ। তেতিয়াই লাগিল অথন্তৰ। মাতৃক চমজি ল'বলৈ অস্বীকাৰ কৰে দুই পুত্ৰই। মুখেৰে অভব্য ব্যৱহাৰ কৰাই নহয়, চৌহদৰ গ্ৰিলতো তলা ওলমাই দিয়ে। অলরেডি 2.5 ঘন্টা 3 ঘন্টা হয়ে গেল। তখন আমরা ডিসি স্যারকে কমপ্লেন করলাম, ডিসি স্যার সার্কেল ম্যাডামকে পাঠালেন, প্রশাসন গেল। এটা খুব নিন্দাজনক ঘটনা। প্রথমত এটা মানে উনি একজন শিক্ষক, ওরা তো অশিক্ষিত না, একজন শিক্ষক একজন ডিসি অফিসে চাকরি করে, সেটা একটা আমাদের সমাজের জন্য আজকের দিনে একটা খুব খারাপ, মানে সেটা একটা প্রভাব পড়ছে, মানে খুব লজ্জাজনক ঘটনা। দুই পুত্ৰৰ হাতত লাঞ্ছিত উপেক্ষিত হৈ বুধবাৰে সন্ধিয়াৰ পৰা গোটেই নিশা নিজৰ ঘৰৰ চৌহদৰ বাহিৰত এম্বুলেঞ্চতে কটালে দুৰ্ভোগীয়া বৃদ্ধ মাতৃয়ে। ঘটনা দেখি চুবুৰীয়া ৰাইজেও আহি বুজালে শিক্ষয়িত্ৰী মাতৃৰ দুই শিক্ষিত সন্তানক। পিছে বুজাই লাভ নহ'ল। তীব্ৰ হুলস্থুলীয়া পৰিস্থিতিৰ পিছত ঘটনাস্থলীত উপস্থিত হ'ল দণ্ডাধীশসহ আৰক্ষীৰ দল। তাৰ পিছতে আৰক্ষীয়ে উঠাই নিলে অলোকনাথ আৰু অনুপনাথ নামৰ দুই পুত্ৰ। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।